হিংসাত্মক কৰাবিলাকে কৰিব, কিন্তু বিজেপি হিংসাত্মক ঘটনা কেতিয়াও নকৰে। আমি তিনিটাতে জিকিম, চিন্তা কৰিব নালাগে। আৰু তিনিটা মানে আমি পাঁচটাতে জিকিম, কাৰণ আমাৰ দুটা হ'ল হেৰি আমাৰ সহযোগী দল, এইটো UPPL আৰু AJP, এই দুটা জিকিম। আমি তিনিটা জিকিম, পাঁচটাতে জিকিম, চিন্তা কৰিব। উপ নিৰ্বাচনত মানুহে কাক ভোট দিব লাগে নিজে জানে, কাৰণ আছে এক বছৰ। গতিকে এক বছৰত অপজিশ্যন পাৰ্টি এটা দিলে কি হ'ব, দলীয় MLA এটা জিকিলে কি হ'ব, এইটো ৰাইজে ডিচাইড কৰিব। নিশ্চিত নিশ্চয় চিন্তা কৰিব নালাগে। অলপ এনে বাহিৰৰ পৰা পিক্সাৰখন বেলেগ, কাৰণ এইবাৰ লোকসভা নিৰ্বাচনত আমি 3000 হাৰিছিলোঁ, আমি এইবাৰ 5000 জিকিম, চিন্তা কৰিব নালাগে। হিংসাত্মক কৰাবিলাকে কৰিব, কিন্তু বিজেপি হিংসাত্মক ঘটনা কেতিয়াও নকৰে। আমি তিনিটাতে জিকিম, চিন্তা কৰিব নালাগে। আৰু তিনিটা মানে আমি পাঁচটাতে জিকিম, কাৰণ আমাৰ দুটা হ'ল হেৰি আমাৰ সহযোগী দল, এইটো UPPL আৰু AJP, এই দুটা জিকিম। আমি তিনিটা জিকিম, পাঁচটাতে জিকিম, চিন্তা কৰিব। উপ নিৰ্বাচনত মানুহে কাক ভোট দিব লাগে নিজে জানে, কাৰণ আছে এক বছৰ। গতিকে এক বছৰত অপজিশ্যন পাৰ্টি এটা দিলে কি হ'ব, দলীয় MLA এটা জিকিলে কি হ'ব, এইটো ৰাইজে ডিচাইড কৰিব। নিশ্চিত নিশ্চয় চিন্তা কৰিব নালাগে। অলপ এনে বাহিৰৰ পৰা পিক্সাৰখন বেলেগ, কাৰণ এইবাৰ লোকসভা নিৰ্বাচনত আমি 3000 হাৰিছিলোঁ, আমি এইবাৰ 5000 জিকিম, চিন্তা কৰিব নালাগে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।